জেনেয়া আল্লাহর চমৎকার। হঠাতে পানীৰ পৰা ওলাল এটা মসজিদ। ত্ৰিশ বছৰ ধৰি মসজিদটো ডুবি আছিল পানীত। তিনিটা দশক ধৰি পানীত ডুবি থকাৰ পাছতো ক্ষতি নহল মসজিদটোৰ। বিহাৰত সংঘটিত হৈছে এই অলৌকিক ঘটনা। নাৱাৰাত হঠাতে ওলাল পানীত লুকাই থকা এটা 120 বছৰীয়া মসজিদ। এই পুৰণি মসজিদটো হঠাতে ওলাই পৰাৰ খবৰ পোহৰলৈ অহাৰ লগে লগে দেশজুৰি লাভ কৰিছে বিশেষ চৰ্চা। দূৰ দূৰণিৰ মানুহে চাবলৈ আহিছে মসজিদটো, কিন্তু পানীৰে আৱৰি থকাৰ বাবে মসজিদলৈ যাব পৰা নাই দৰ্শনাৰ্থীসকল। যিডোখৰ স্থানত মসজিদটো আছে সেয়া হৈছে নদী বান্ধৰ অধীনৰ ভূমি। ফুলবেৰীয়া নদী বান্ধৰ কাষতে থকা পানীৰ পৰা ওলাইছে মসজিদটো। 1984 চনত নিৰ্মাণ কৰা হৈছিল ফুলবেৰীয়া বান্ধটো। বান্ধ নিৰ্মাণৰ সময়ত তাত থকা লোকসকলক অন্য স্থানত সংস্থাপিত কৰা হয়। পিছে স্থানখিনিত বান্ধ নিৰ্মাণ হ'লেও ধ্বংস কৰা হোৱা নাছিল মসজিদটো। সম্প্ৰতি 30 বছৰৰ পাছত পানীৰ পৰা মসজিদটো ওলোৱাৰ খবৰে আচৰিত কৰি তুলিছে সকলোকে। এই খবৰ উৎফুল্লিত কৰি তুলিছে মুছলমান সম্প্ৰদায়ৰ লোকসকলক। নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ। জেনেয়া আল্লাহর চমৎকার। হঠাতে পানীৰ পৰা ওলাল এটা মসজিদ। 30 বছৰ ধৰি মসজিদটো ডুবি আছিল পানীত। তিনিটা দশক ধৰি পানীত ডুবি থকাৰ পাছতো ক্ষতি নহল মসজিদটোৰ। বিহাৰত সংঘটিত হৈছে এই অলৌকিক ঘটনা। নাৱাৰাত হঠাতে ওলাল পানীত লুকাই থকা এটা 120 বছৰীয়া মসজিদ। এই পুৰণি মসজিদটো হঠাতে ওলাই পৰাৰ খবৰ পোহৰলৈ অহাৰ লগে লগে দেশজুৰি লাভ কৰিছে বিশেষ চৰ্চা। দূৰ দূৰণিৰ মানুহে চাবলৈ আহিছে মসজিদটো, কিন্তু পানীৰে আৱৰি থকাৰ বাবে মসজিদলৈ যাব পৰা নাই দৰ্শনাৰ্থীসকল। যিডোখৰ স্থানত মসজিদটো আছে সেয়া হৈছে নদী বান্ধৰ অধীনৰ ভূমি। ফুলবেৰীয়া নদী বান্ধৰ কাষতে থকা পানীৰ পৰা ওলাইছে মসজিদটো। 1984 চনত নিৰ্মাণ কৰা হৈছিল ফুলবেৰীয়া বান্ধটো। বান্ধ নিৰ্মাণৰ সময়ত তাত থকা লোকসকলক অন্য স্থানত সংস্থাপিত কৰা হয়। পিছে স্থানখিনিত বান্ধ নিৰ্মাণ হ'লেও ধ্বংস কৰা হোৱা নাছিল মসজিদটো। সম্প্ৰতি 30 বছৰৰ পাছত পানীৰ পৰা মসজিদটো ওলোৱাৰ খবৰে আচৰিত কৰি তুলিছে সকলোকে। এই খবৰ উৎফুল্লিত কৰি তুলিছে মুছলমান সম্প্ৰদায়ৰ লোকসকলক। নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ। নকৰা চোৱা গৈ আছে শিকা গুমিন গুমিন নাই।